নমস্কাৰ, আজি আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মাল্টিমিডিয়া ষ্টুডিঅ'ত উপস্থিত আছোঁ। বিহু বিষয়ে কিছু কথা আমি আলোচনা কৰিম। আমি আমাৰ মাজত পাইছোঁ বিহু কৃষ্টিৰ এগৰাকী সাধক জুনু ৰাজখোৱা বাইদেউ। বাইদেউ, আমি অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আজি আমি ৰঙালী বিহুৰ এটি পৰিৱেশ্য কলা জেং বিহু বা গাভৰু বিহু বা টকা বিহু বুলি কোৱা হয়। আমি এই গাভৰু বিহুৰ বিষয়ে কিছু কথা আমি মত বিনিময় কৰিম। বাইদেউ, আপোনাক স্বাগতম জনাইছোঁ পুনৰ। আমি আপোনাৰ পৰা পোনে পোনে আমাৰ যি গাভৰু বিহু ধাৰণা বা জেং বিহু ধাৰণা, সেই বিষয়ে কিছু কথা আমি দৰ্শকক জনাব বিচাৰিছোঁ। ঠিক আছে বাৰু, ধন্যবাদ। আপোনাক মই জেং বিহুৰ বিষয়ে বা গাভৰু বিহুৰ বিষয়ে কোৱাৰ আগতে মই কিন্তু আজি আপোনাৰ পৰাহে মই অকণমান কথা জানিব বিচাৰিছোঁ। কওকচোন বাইদেউ। অৰ্থাৎ আমাৰ যিটো মুকলি বিহু, হয়, সাধাৰণতে আমাৰ প্ৰায় বিহুতলিত আমি দেখিবলৈ পাওঁ, হয়, মুকলি বিহু শব্দটো খুব কমহে ব্যৱহাৰ হয় বা আমাৰ মুকলি বিহুৰ প্ৰয়োগটো কম হয়। সেই ক্ষেত্ৰত মুকলি বিহুৰ ওপৰত আপুনি অকণমান দুআষাৰ মানে আমাক দৰ্শকক আপুনি ভালকৈ বুজাই যদি দিয়ে তেতিয়া বেছি ভাল হ'ব। যেনে ধৰক মুকলি বিহু কেনেকুৱা হ'ব লাগে, মুকলি বিহুত কেনেধৰণৰ গীত প্ৰয়োগ কৰিব লাগে বা কেনেকুৱা নাম গাব লাগে, এই বিষয়ে আপুনি অকণমান বহলাই আপুনি অকণমান যদি বুজাই কয়। হয় বাইদেউ, ধন্যবাদ। মই মোৰ কথাখিনি পিছত ক'ম। নিশ্চয় নিশ্চয় বাইদেউ, মই আপোনাৰ অনুৰোধটো ৰাখিব চেষ্টা কৰিম। দৰ্শকক মই মুকলি বিহুৰ বিষয়ে যি আমাৰ সীমিত অভিজ্ঞতা, সেই অভিজ্ঞতাখিনি জনাব বিচাৰিম। আচলতে মুকলি বিহু আৰু মুকলি বিহু মেলা, এই দুটা অভিধাৰ মাজত তফাত আছে। মুকলি বিহু বুলি ক'লে আমি মূলতঃ বুজো ডেকা গাভৰুসকলে মুকলি মূৰকৈ যি বিহু মাৰে সেয়া হৈছে মুকলি বিহু। আৰু মুকলি বিহু মেলা বুলি ক'লে এটা মেলামুখী পৰিৱেশ য'ত বিহুৰ লগতে জনগোষ্ঠীয় গীত মাত নাচ বাদ্যৰ সকলো ধৰণৰ সমাহাৰ থাকে। ই এটা হৈছে এটা সমন্বিত এটা মানে উদযাপন, যিটো মুকলি বিহু মেলা। আৰু আনটো হৈছে মুকলি বিহু কেৱল ডেকা গাভৰুসকলে যিখন বিহু পৰিৱেশন কৰে। এই মুকলি বিহুৰ কথা আমি ক'ব বিচাৰিছোঁ। এই মুকলি বিহুৰ কথাটো হৈছে আমি দুটা ধাৰণা আছে। এটা ধাৰণা হৈছে কোনো কোনোৱে কয় যে নিশা বিহুৰ পৰা চতৰ যি সমাল চতৰ পৰা যি নিশা বিহু উদযাপন কৰা হয়, এই নিশা বিহুৰ পৰাই বৰ্তমানৰ মানে মুকলি বিহুৰ ৰূপটো আহিছে বুলি একাংশ গৱেষকে মত পোষণ কৰিছে গ্ৰন্থৰ সমূহৰ জৰিয়তে। আৰু আন এটা ধাৰণা হৈছে, সেই ধাৰণা হৈছে যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে উত্তৰ পৰা অভিভূত শোণিতপুৰ জিলাত এই পোন প্ৰথমবাৰৰ কাৰণে এই মুকলি বিহু উদযাপন কৰা হৈছে 1918 চনত। 1918 চনত প্ৰথম মুকলি বিহু মেলা হৈছিল। এই মেলাখন হৈছিল উহনি পথাৰত। উহনি পথাৰ মানে আপোনাৰ এটা উহ আছিল। এই উহত ফাগুন চতমহীয়া কি হয় পুখুৰী পানী কমি যায়, কাপোৰ কানি ধুবৰ কাৰণে। গতিকে গাভৰুসকলে গাভৰু বিবাহিত মহিলাসকলে গৈ সেই পুখুৰী মানে উহনি পাৰতে কাপোৰ কানি ধুইছিল। আৰু কাপোৰ কানি ধুওঁতে তেওঁলোকে কি কয় এই তিতা যিখিনি কাপোৰ কাপোৰ তেওঁলোকে আৰ্বে দি লৈছিল। আৰ্বে দি তেওঁলোকে কিছুমান গীত মাত পৰিৱেশন কৰিছিল। বিহু বুলি নহয় বিহুকে আদি কৰি অন্যান্য গীত মাতো পৰিৱেশন কৰিছিল। আৰু কিছুমান অশ্লীল গীত মাত আৰু ভংগীমা তেওঁলোকে তাতে প্ৰকাশ কৰিছিল। আৰু তেওঁলোকে এই আৰ্বে দি লৈছিল এইকাৰণে যাতে কোনো কোনো মানে বাহিৰা মানুহে তাত যাতে প্ৰৱেশ কৰিব নোৱাৰে, শুনিব নোৱাৰে। আৰু এই কথাখিনি জামুগুৰিহাটৰ যিখন বিহু মেলা, বিহু মেলা 100 গৰকা যিখন তেওঁলোকৰ আলোচনী, তাত স্পষ্টকৈ কথাখিনি লিখা আছে। গতিকে মই কথাখিনি কৈছোঁ 1918 চনৰ কথা। ই যে গাভৰুসকলে বিহু পৰিৱেশন মানে মাৰি আছিল, ডেকাসকলে আঁতৰৰ পৰা জুমি জুমি চাইছিল। গতিকে ডেকাসকলে জুমি জুমি চালে তেওঁলোকে কি হ'ল, সেই সময়তে শম্ভুৰ আলি, শম্ভুৰ আলি মই কথাতে কৈছো বিহু যে সমন্বয় উৎসৱ, এই শম্ভুৰ আলিয়ে পেঁপা বজাই এই গাভৰুসকলক ইংগিত দিছিল নচাৰ। গতিকে পৰৱৰ্তী সময়ত কি হ'ল, এই যে বিহু তেওঁলোকে পৰিৱেশন কৰিলে, বিহু পৰিৱেশন কৰোঁতে তেওঁলোকৰ মাজত কি হ'ল, ডেকাসকলেও আহি গাভৰুসকলৰ লগ লাগিল। লগ লাগি পেলাই এই শম্ভুৰ শইকীয়া, শম্ভুৰ আলি নে শম্ভুৰ শইকীয়া, মই নামটো ভোগৰাম শইকীয়া ক্ষমা কৰিব, ভোগৰাম শইকীয়াই ঘাঁহি গাঁৱৰ কেতেকীক পলুৱাই নিলে বিহুতলিৰ পৰা। এই যে বিহুতলিৰ পৰা গাভৰুক পলুৱাই নিয়া যিটো ধাৰা, সেই ধাৰাটোৰ কথাহে মই কৈছো যে বিহুৰ যেতিয়া প্ৰেমৰো এটা গুণ আছে, সেই কথাটো এতিয়া প্ৰকাশ পায়। এই কথা হ'ল ডেকা গাভৰুসকল যেতিয়া বিহু কৰিবলৈ ধৰিলে একেলগে, আৰু গাভৰুসকল যে বিহুৰ পৰা পলুৱাই লৈ গুচি যায়, এই কথাটো বন্ধ কৰিবৰ কাৰণে কি হ'ল, সেইখিনি সময়ত 1843 চনত তাত এখন ৰায়ত সভা হৈছিল। এই ৰায়ত সভাত কি কৰিলে, কোৱা সিদ্ধান্ত হ'ল, বিভিন্ন ধৰণৰ সিদ্ধান্ত হ'ল, তাৰ 10 নং সিদ্ধান্ত। এই 10 নং সিদ্ধান্তত কোৱা হ'ল যে কোনো গাভৰুৱে বিহুতলিত যদি আহি ডেকাৰ সৈতে অংশগ্ৰহণ কৰে বা ইয়াৰ পৰা যদি বিহুতলিৰে পলাই যায়, তেন্তে তেওঁলোকক এঘৰীয়া কৰা হ'ব আৰু দণ্ড হিচাপে 5 টকা জৰিমনা দিয়া হ'ব। মই কৈছোঁ 1923 চনৰ কথা, যে 1923 চনত 5 টকা দণ্ড দিয়া হৈছিল। কিহৰ কাৰণে, মহিলাই
বিহুত অংশগ্রহণ করলে বা মহিলা যদি বা গাভরুয়ে বিহু তলিবা যদি বিহু করে পলাই পলাই গুছি যায় গতিকে এই ধরনের একটা কথা জামুগুড়ি বা শোণিতপুর জেলায় আছে যে কি নক স্বাধীনতার পিছত আনন্দতে ডেকা গাভরু সকল একেলগে বিহু করবা হল আর সেইদরে জামুগুড়ি ঘাটত বা শোণিতপুর জেলার মুকলি বিহু ধারাটা চলি আছে আর উজনি ঘাট আমি কব বিচারিছো উজনি পথমে 1984 চনত 1984-85 চনত ডিগবৈত প্রথম এই মুকলি বিহু প্রতিযোগিতা এখন হয়েছিল গতি এয়াই মুকলি বিহুর যে আরম্ভণি মুকলি বিহুর যে ধারা সেই ধারা এনেদরে চলি আছে এটা মুকলি বিহু কথাটো যে আমি কবলে গেলে মূলত প্রতিযোগিতার মঞ্চলে আমি যাব লাগিব এটা অপ্রিয় হলেও সত্য আজির তারিখত এই বিহুর যে পরিবেশ কলা আগতে আছিল বিহু নিজে আনন্দ লৈছিল নাচি বাগি বজায় মেলে নিজে আনন্দ পাওয়া কৃষি কেন্দ্রিক উৎসব আছিল নয় জানো কৃষি কেন্দ্র করে হয়েছিল কিন্তু আজিকালি কি হল এই পরিবেশ কলা এই নিজে আনন্দ পোৱাতকৈ বেলেগক আনন্দ দিবলৈ প্রয়াস করা হয় গতি ইয়াত কিছু মার্জিত হল কিছু শালীনতা আহিল গীত মাত বাদ্য নাচ সকলোতে কিছু শালীনতা আর মার্জিত রূপ এটা আহিলে কারণ ই বেলেগক আনন্দ দিয়ার কারণে পরিবেশিত হবলৈ ধরিলে সেই কারণে ই এটা পরিবেশ কলার পরিগ্রহ করলে এটা কথা হল মুকলি বিহু কেনেকৈ পরিবেশন করব আমি ইতিমধ্যে আগের আলোচনা আমি কৈছোঁ যে হুঁচৰি মুকলি বিহু কিছু তফাত আছে হুঁচৰি কেবল পুরুষের অনুষ্ঠান ডেকা গাভরুর মুকলি বিহু হচ্ছে ডেকা আর যৌবনপ্রাপ্ত ডেকা আর গাভরুর বিহু ইয়াত বুহা মেথার অংশগ্রহণ না থাকে যেহেতু যৌবনপ্রাপ্ত ডেকা গাভরুর অনুষ্ঠান ইয়াত কিন্তু এটা প্রেমর গুণ স্পষ্টকৈ প্রকাশ পায় আর প্রেমর গুণটা প্রকাশ পায় কিহর জড়িয়ে গোয়া গীত মাতবিলাকৰ জড়িয়ে সেই কারণে কোয়া হয় মুকলি বিহুর প্রধান চারিত্রিক বৈশিষ্ট্য হয়েছে জোড়া নামৰ সমাহার এই জোড়া নাম বলে কোৱাৰ লগে লগে আমি বহুতে কি করো হুঁচৰিটো এই ধরনের নাম পরিবেশন করা হয় হুঁচৰিত কেনে করে হুঁচৰিত দুখন বিহু দলিয়ে দুখন বিহু দলে দুটা বিহুতে ওচর আজকে বিহু পরিবেশন করে থাকলে কোন দলের নামতি চোকা সেই কথাটা প্রমাণ করবলৈ ঠেলি দিয়ে খেলা নাম বলে কয় এটা দলে আন দু দললে ঠেলে হে চন্দ্রকো বান্ধিলো সূর্যকো বান্ধিলো বান্ধিলো আকাশর তরা তুমি যে নামতি কিমানৰ নামতি নামেৰে মুকলি কৰা এই দলটোৱে ই দলটো নামতি কৰ পৰা আহিছে এই ধৰণৰ কথা কটাকটি চলে যেতিয়া একে লিংগৰ মাজত হয় পুৰুষৰ মাজত হ'ব পুৰুষৰ দলে এটা দলে আন্তুল্য কৰিব সি হৈছে ঠেলা নাম যেতিয়া এই ধৰণৰ কথাবিলাক প্ৰেমৰ গ্ৰন্থৰ জৰিয়তে ডেকাই গাভৰুক দিব গাভৰুৱে ডেকাক দিব সেয়া হৈছে জোৰা নাম আৰু সেয়া কেৱল মুকলি বিহুতহে থাকে গতিকে এটা জোৰা নাম বাইদেউ আমি গাব পাৰোঁ নেকি আহুধানৰ মৰণা পেলাই দে বহনা আহুধানৰ মৰণা পেলাই দে বহনা জোকাৰি পেলাই দে খেৰ আয়ে জানিব বোপাই জানিব আয়ে জানিব বোপাই জানিব মোলৈছে নে বেথায়ে দেখাজনে ক'লে গাভৰুক এটা উত্তৰ দিব লাগিব কাৰণ জুৰিছে নহয় গাভৰুৱে কি বুলি ক'ব আয়ে জানকে বোপাই জানকে জানক সুন্দৰ ভাই ঐ তোলৈ মৰম চেনে এৰিব লাগিলে তোলৈ মৰম চেনে এৰিব লাগিলে মৰিমে বৰ বি মৰিমে বৰ বি খাই এই যে জোৰা নামটো এই জোৰা নাম হৈছে মুকলি বিহুৰ প্ৰধান বৈশিষ্ট্য গতিকে এই জোৰা নামৰ লগতে আমাৰ মুকলি বিহু যোজনা থাকিব যোজনা পৰিৱেশন কৰিব জাত নাম থাকিব ফকৰ নাম থাকিব চুটি চুটি বিহু নাম থাকিব গতিকে এই ধৰণে মুকলি বিহুখন পৰিৱেশন কৰা হয় বাইদেউ আৰু এইখিনিতে মই এটা কথা মনত পৰিছে আপোনাক সুধিছো হঠাৎ মনত পৰিছে কথাটো ধৰক এতিয়া আপুনি এইটো মানে মধ্যলয়ত আপুনি এইটো গীতটো পৰিৱেশন কৰিলে নহয় কিন্তু আমি আগতে দেখিছিলো তাৰ আগৰ যিসকল নাচনী নাচনীসকলে তেওঁলোকৰ নাচৰ ভংগীমা তেওঁলোকে খুব মানে লয় লাখটো ইমান সুন্দৰকে বিলম্বিত লয় দিছিল কিন্তু এতিয়া যি কিছুমান আমি বিহুত দেখিবলৈ পাওঁ আমি যেন দৰ্শকে তেওঁলোকৰ হাতখন কোনফালে দিছে এইফালে ফালে মানে আমাৰ চকুকেইটাই যেন আমি সম্পূৰ্ণ আমি ঘূৰাব নোৱাৰিম ইমানেই উশাহ বন্ধ হৈ যোৱা নিচিনাকে এই যে নাচবোৰ পৰিৱেশন কৰিলে এইটো আপুনি যুক্তি আপুনি বাইদেউ কথাটো এনেকুৱা আচলতে আমি লোককৃষ্টি লোক সংস্কৃতি বা লোক নাচ হৈছে লোক সংস্কৃতিৰ অংশ আৰু লোক নাচবিলাক সদায় বাইদেউ ধিমালয় বিলম্বিত বা একদম ধিমালয়ৰ পৰা আৰম্ভ কৰি এই দ্ৰুতলয়ত শেষ হৈ গৈ মানে আৰু কিবা আছে নেকি এনেকুৱা ধৰণৰ থাকিব লাগে কিন্তু আজিকালি প্ৰতিযোগিতাৰ মঞ্চতে হওক কিংবা অতি আধুনিকতাৰ প্ৰয়োগৰ কাৰণে হওক এই বিলম্বিত লয়ৰ পৰা নহয় মধ্যলয়ৰ পৰা আৰম্ভ কৰা দেখিবলৈ পোৱা যায় গতিকে আমি যেতিয়া বিহু নাম পৰিৱেশন কৰিলো মধ্যলয়ত আছে এতিয়া যোজনা নাম ইয়াৰ আগত যোজনা থাকিব নহয়নে যোজনাটো একদম
হিমালয় পৰিভ্ৰমণ কৰিব তাৰ মধ্যলৈ গল ইয়া পেপা বাজিব পেপা বাজোতে অকণমান উত্তৰলৈ আগবাঢ়িব প্ৰতি উত্তৰত বিহুখন সামৰিব লাগে গতিকে এই ধৰণৰ কৰিলে কি হয় ভংগীমাবিলাক বিহু নাচৰ কিছুমান মান্যতা বা ভংগীমা আছে ডেকাসকলৰ কথাই হওক বা গাভৰুসকলৰ হওক প্ৰত্যেকৰে যি ভংগীমা সেই ভংগীমা কিছুমান মান্যতা আছে ভংগীমাবিলাক পৰিৱেশন কৰা এটা লয় আছে আমাৰ তাল মান লয় তিনিটা কথা আছে গতিকে যিটো লয়ত ভংগীমানে পৰিৱেশন কৰিব লাগে প্ৰদৰ্শন কৰিব লাগে সেই লয়ত নকৰি যদি দুটা লয়ত কৰে বা মধ্য লয়ত কৰে ই কি হয় ই স্বতঃস্ফূৰ্ত বা শুদ্ধৰূপত প্ৰতিষ্ঠিত হৈ নুঠে গতিকে আমাৰ যি বিহু নাচটো এনেই আমাৰ এটা আনন্দ এনেই এটা লয় আছে ৰিদম ৰিদম আছেই গতিকে যিটো ৰিদমত পৰিৱেশন কৰিলে ৰুচিসন্মত হয় বা দৰ্শকৰ মনোগ্ৰাহী হয় বা শুদ্ধ ৰূপটো প্ৰকাশ পায় সেই লয়তে প্ৰকাশ কৰিব লাগে বাইদেউ এনেকে ভাবোঁ ঠিকেই আপুনি ঠিকেই কথা কৈছে আপোনাৰ পৰা বহুতখিনি কথা জানিব পাৰিলোঁ আমি মুকলি আমাৰ নিশ্চয় দৰ্শকেও আমি যথেষ্টখিনি কথা গম পাইছে যেনেকে ধৰক আপুনি কি ভোগৰাম শইকীয়া তেখেতৰ বিষয়ে ময়ো জনা নাছিলো আপোনাৰ পৰা মই জানিব পাৰিলো শম্ভুৰালী এতিয়া এইখিনি কথা আমি জানিব পাৰি আপোনাক মানে অশেষ ধন্যবাদ জনাইছো বৰ ভাল লাগিল এতিয়া আপুনি মোক সুধিছিলে গাভৰু বিহু আৰু জেং বিহুৰ বিষয়ে হয়নে এতিয়া গাভৰু বিহু জেং বিহু এই কথাটো হৈছে কি আমি যদি চাওঁ আমি যেতিয়া জানিব পাৰিছিলোঁ এই ক্ষেত্ৰত বিভিন্নজন বিশেষজ্ঞই বিহু বিশেষজ্ঞ বিভিন্ন ধৰণৰ সংজ্ঞা দিছে তাৰ ক্ষেত্ৰত আমি বিশেষকৈ আমাৰ ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ বাইদেউ তেখেতে কিন্তু এটা আমাক কৈছিল এটা আমাৰ ইয়াৰ জেং বিহুৰ ওপৰত এটা সংজ্ঞা দিছিল তেখেতে লিখিছেও আৰু তেখেতৰ লিখনি মই পঢ়াৰ উপৰিও তেখেতৰ সন্মুখত মই নিজে সান্নিধ্য পাইছোঁ তেখেতে আমাক জেং বিহুৰ অৰ্থাৎ 2001 চনত ৰবীন্দ্ৰ ভৱনত আমাৰ সদৌ অসম ভিত্তিক জেং বিহু প্ৰতিযোগিতাত আমাৰ মোৰ এটা দল আছিলে নৰকাসুৰ জাগ্ৰত মহিলা দল বুলি আমাৰ দলটোৱে আমি প্ৰথম পুৰস্কাৰ পাইছিলোঁ ডক্টৰ নিৰ্মল প্ৰভা বাইদেউৰ পৰা আমি সেই বঁটা গ্ৰহণো কৰিছিলোঁ আৰু বাইদেউৰ পৰা আমি এই কথাখিনি জানিব পাৰিছিলোঁ বিশেষভাৱে যে জেং শব্দটো আচলতে তাই আভিধানিক শব্দ চেং চেঙৰ পৰাহে জেংটো আহিছে চেংটো হৈছে চেঙৰ অৰ্থ হৈছে চেং মানে নাৰী এই চেং শব্দটো যেতিয়া আচলতে অতীতত বোলে বাইদেউ মুখেৰে আমি যেতিয়া তেওঁ ভাষণত শুনিছিলো তেখেতে কৈছিলে যে চীন দেশত যে এই চতৰ শেষৰ ফালে কিছুমান এনেকুৱা এটা আছিলে এটা সময় আছিল যিটো সময়ত মানে জোপোহা বাঁহ গছ আছিল জোপোহা বাঁহ গছত তেতিয়া তাত 7 গৰাকী বাই ভনীৰ বগা কাপোৰ পৰিধান কৰি তেওঁলোকে সেই বাঁহ গছৰ চাৰিওফালে তেওঁলোকে মানে নৃত্য পৰিৱেশন নৃত্য মানে নাচিছিলে নাচ পৰিৱেশন কৰিছিলে তেওঁলোকে নাচি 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 এটা সময়ত তেওঁলোক অন্তৰ্ধান হৈ গৈছিল এই বস্তুটো অৰ্থাৎ তেওঁলোকৰ সেই নাচখিনিক চীন দেশৰ মানুহসকলে বা কোনোবা কোনোবা দৰ্শকে দেখা পাইছিল তাৰপিছত তাৰ পৰা তেওঁলোকে সেই মহিলাসকলে যে বগা সাজ পৰিধান কৰি যিটো নাচ নাচিছিল তাৰ পৰা ক্ৰমান্বয়ে তাৰ মহিলাসকলে সেই নাচটো ক্ৰমান্বয়ে তেওঁলোকে সেই অনুষ্ঠানটো তেওঁলোকে পৰিৱেশন কৰিবলৈ ধৰিলে তাৰপিছত ক্ৰমান্বয়ে থাইলেণ্ডৰ পৰা আহি আমাৰ যিহেতু টাইসকল থাইলেণ্ডত থাকে সেই টাইসকলে সেই নাচটোক তেওঁলোকে লৈ মহিলাসকলে সেই নাচটো তেওঁলোকে নাচিবলৈ ধৰিলে কিন্তু আমাৰ এটা আধুনিক প্ৰায় সকলো লোকে নজনাৰ ফলত কয় জেং মানে চাৰিওফালে বাঁহৰ জেং দি থৈ দিয়ে কাৰণে সেইটো জেং বিহু বুলি কয় আচলতে সেইটো নহয় সেইটো তাৰ লগত অকণমান তাৰ লগত সাদৃশ্য আছে যেনে ধৰক যিহেতু সেই জেং কি বাঁহৰ জোপোহা বাঁহজোপাৰ চাৰিওফালে তেওঁলোকে নাচিছিলে বাই ভনী 7 গৰাকী তাৰপিছত এতিয়া কি কৰিছে যে পুৰুষসকলে সেই মহিলাসকলৰ বিহুত প্ৰৱেশ নিষেধ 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 কাৰণে আমাৰ কি হয় যে পুৰুষসকলে কোনোবাই ইচ্ছা কৰে বা ছোৱালীবিলাকৰ বিহু কেনেকুৱানো নাচিছে কোনজনী বেছি ধুনীয়া লাগিছে তাৰ মাজতে তেওঁলোকক আকৌ সেই ৰাতি বিহুটো আকৌ পলুৱাই নিয়ে যিহেতু সেইবিলাকো তেওঁলোকে চাই কিন্তু তেওঁলোকক প্ৰৱেশ নিষিদ্ধ কৰিবৰ কাৰণে কিছুমান গছৰ ঠানি মানে তেতিয়া এইটো এটা ধৰক এটা সেই কথাটোকে হয়তো সাৰগত কৰি আজিকালি প্ৰতিযোগিতাৰ মঞ্চত দলবিলাকে এডাল জেং এটা লৈ গৈ তেনেকে উপস্থাপন কৰিলে প্ৰতীকী অৰ্থ নহয় জানো প্ৰতীকী অৰ্থ হয় আচলতে কিন্তু এইটো অৰ্থ নহয় যে জেং বিহু মানে যে অকল বাঁহৰ জেংডালেই নিব লাগিব সেই কথাটো নহয় কথাটো এতিয়া সেই মহিলা আমাৰ জেং বিহুত কি হয় গাভৰুসকলে আগতে তেওঁলোকে নাচিছিলে তাৰপিছত এতিয়া আমাৰ নতুন বোৱাৰীসকলেও
যেহেতু এতিয়া তেওঁলোকৰ সেই বিয়া তেওঁলোকৰ বিয়া হওঁতেতো বেছি বয়স নহয়, তেওঁলোকৰো এটা বিহুৰ মন এটা সুলভ মনটো থাকে, তেওঁলোকো বিহু নাচিব মন যায়। সেইকাৰণে সেই ছোৱালীসকলৰ লগতে এতিয়া নতুন বিয়া হোৱা গাভৰু বোৱাৰীসকলেও সহযোগ কৰিলে, কিন্তু ক্ৰমান্বয়ে এনেকৈ গৈ গৈ শেষত এতিয়া আমাৰ কি হ'লগৈ, সেই পথাৰৰ বা বাহনীৰ বিহুখন আহি মঞ্চলৈ আহিলে। মঞ্চলৈ আহি তাৰপিছত এতিয়া কিন্তু এটা কথা ঠিক যে আমাৰ কিছুমান আমি জেং বিহু বা মহিলা বিহুত দেখিবলৈ পাওঁ তেওঁলোকে হয়তো নাজানে যে তাত হুঁচৰি গায়। তেওঁলোকে নাজানাৰ কাৰণে মই অনুমান কৰিছোঁ যে তেওঁলোকে হুঁচৰি গায়, হুঁচৰি গাব নালাগে, কেবা তাৰ দলতো মই দেখিবলৈ পাইছোঁ। আমি যেতিয়া বিচাৰ হিচাপ কৰিছিলোঁ জেং বিহু হুঁচৰি আহিছোঁ চুচৰি এনেকৈ বুলি গায়, আচলতে জেং বিহু হুঁচৰি কেতিয়াও হ'ব নোৱাৰে, সেইটো গাবই নোৱাৰে। কাৰণ জেং বিহু বা মহিলা বিহুত কেৱল মহিলাই গোৱা গীতহে তাত পৰিৱেশনসকলে বিহু পৰিৱেশন কৰোঁতে কেতিয়াও হুঁচৰিৰ যি গীত মাত সেইবিলাক পৰিৱেশন কৰিব নোৱাৰে। আৰু এতিয়া পুৰুষসকলৰ কথা যেনেকে ধৰক এতিয়া মই যে অলপতে গালো তোমালৈ চাওঁতে চাৰিআলিত চাহৰ দোকান বাটত পালে জপনা দেওঁতে পিন্ধিলে অভয়া হ'লে, সেই বস্তুটো আচলতে সেইটো কিন্তু আচলতে জেং বিহু গীত নহয়। কিন্তু কথাটো হৈছে কি যে জেং বিহুত অকল মহিলাক লগ লৈহে মানে গীত নাম পৰিৱেশন কৰিব লাগে পাৰে, আৰু পুৰুষক লৈ পেলাই তাত কিন্তু পৰিৱেশন কৰিলে সেইটো ভুল হয়। আৰু যেনে ধৰক এতিয়া এটা যোজনা আছে তাতে, আমাৰ এটা যোজনা আমাৰ গাঁৱত তেনেকে ঐ ৰিহা জুৰি জুৰি দহি ঐ লগৰি ঐ চেলেং জুৰি জু ৰি ঐ দহি অকিৰিল এটা আহে, তাৰমানে ৰিহা জুৰি জুৰি দহি ঐ চেনাইটি বুলি কিন্তু গাব নোৱাৰো, লগৰীহে লগৰীক ধৰিহে গায়, তোমাক জুৰি জুৰি গাবলৈ নেপালো ঐ ঐ মুকলি পথাৰত বহি এনেকা বুলি মই অকণমান মাতটো লাগি গৈছে, আমি আপোনাৰ পৰা গম পালো যে গাভৰু বা জেং বিহু বুলি ক'লে মূলত গাভৰুসকলৰ বিহু। এতিয়া আমি গোটেই কথাখিনি কিন্তু আজিৰ তাৰিখত প্ৰতিযোগিতাৰ দৃষ্টিভংগীৰে আমি আলোচনা কৰিব লাগিব, কাৰণ এইটো অপ্ৰিয়ল সত্য এতিয়া গছ তলত কেতিয়া গাভৰুসকলে বিহু নিবলৈ নাযায় বা গৃহস্থ ঘৰত হুঁচৰি পৰিৱেশন কৰিবলৈ দলৰ সংখ্যাও নিশ্চয় সীমিত, গাঁৱত নামঘৰ বনাই আছে, ক্লাব ঘৰ বনাই আছে, সেইকাৰণেহে হয়তো এটা মোটা অংকৰ যি পুৰস্কাৰৰ কথা আহিলে অহাৰ লগে লগে গাঁৱৰ বিহুৱাসকলে আচলতে কোনো এটা ভাল দলত অংশগ্ৰহণ কৰি এটা ভাল মাননি এটা বিহু সময়ত তেওঁলোকে পায়। আচলতে বিহুটো এটা ইট বিকাম এ প্ৰফেশ্যন, আজিকালি বিহুটো এটা বৃত্তি হৈ গৈছে, যি কি নাম সেইখিনি কথা আলোচনা কৰিবলৈ নাযাওঁ। এতিয়া কথাটো এনেকুৱা প্ৰতিযোগিতাৰ মঞ্চৰ যদি কথাৰে আমি দৃষ্টিখন কৰোঁ তেন্তে বোলে দেখা পোৱা যায় যে গাভৰু আৰু বোৱাৰী অৰ্থাৎ বিবাহিত মহিলা সকলোৱে একাকাৰ হৈ আজিকালি বহু সময়ত জেং বিহু পৰিৱেশন কৰে। এতিয়া আপুনি অলপ আগতে ক'লে যে জেং বিহুৰ যি গীত মাত, এই গীত মাতৰ এটা সুকীয়া মাদকতা আছে, চৰিত্ৰ আছে। এতিয়া গাভৰুসকলে যি বিহু নাম পৰিৱেশন কৰিব তেওঁলোকৰ বিহু নাম মৰম ভাল পোৱা এইখিনিক লৈ হ'ব নহয় জানো, তাত বিবাহিত মহিলাসকলে অংশগ্ৰহণ কৰি দেখা যায় তেওঁলোকে এই প্ৰেম নিবেদন কৰা, ডেকাক লৈ মনৰ ভাল পোৱা কথাখিনি কোৱা বিহু নামবিলাক পৰিৱেশন কৰে। এই বিহুখন আমি গাভৰু বিহু বুলি কম, কাৰণ গাভৰু বিহু বা জেং বিহু টকা বিহু নাম এটাই, কিন্তু তেওঁলোকে আৰবোৰ লি লৈছিল জেং প্ৰত্যক্ষতা ব্যৱহাৰ কৰাৰ কাৰণে কোৱা হয় জেং বিহু, আচলতে গাভৰু বিহু বা মূল বাদ্য টকা লোৱাৰ কাৰণে তাক কোৱা হয় টকা বিহু। কিন্তু আজিকালি গাভৰুসকলৰ ঠাইত বোৱাৰীসকলেও অংশগ্ৰহণ কৰে, অৰ্থাৎ সেয়া গাভৰু আৰু বোৱাৰীৰ বিহু হৈ থাকিল, তাক আমি জেং বিহু বুলি ক'ব পাৰিমনে? তাত কোৱা গীত মাতবিলাক বোৱাৰীসকলে প্ৰেমৰ গীত প্ৰেমৰ সম্বন্ধীয় গীত মাত পৰিৱেশন কৰিব পাৰিবনে? ডাঙৰ প্ৰশ্ন আহি পৰিছে। চেনাই তেনাই নাহে, তাত চেনাই নাহে, শব্দই নাই, তাত ককাই চেনাই এইবিলাক শব্দ একেবাৰে প্ৰয়োগ নহয়, কাৰণ তেওঁলোকৰ নিজৰ মনৰ ভাৱ যিটো আনন্দ ফূৰ্তি বা তেওঁলোকৰ এগৰাকী নতুন বিয়া হোৱা বিবাহিত মহিলাক কিবা এটা ঘৰ সংসাৰ কেনেকৈ পাতিব কি বিষয়ে এই বিষয়ে তেওঁলোকক বিহু নামৰ যোগেদি তেওঁলোকক কিছুমান শিক্ষাও দিয়া যায়। বাইদেউ এটা গীত মনত পৰিছে, বিবাহিত মহিলাই কেনেকৈ ই বিয়া বিহুৰ নামত মনৰ ভাৱখিনি প্ৰকাশ কৰে, এটা বিহুৰ নাম মনত পৰিছে, অকণমান পৰিৱেশন কৰিব বিচাৰিছো। তাৰমানে আমি গাঁৱত গোহালি ঘৰত জীয়াৰা ফাকেৰে গোবৰ পেলাব নাপায় নহয়, গোবৰ মানে গোহালিৰ অমংগল হয় বুলি কয় নহয় জানো। এগৰাকী বোৱাৰী ন বোৱাৰী তেওঁ গোবৰ পেলাইছে, বৰজনাকে চাই আছে, তেতিয়া মানে তেওঁ কি ক'ব কথাখিনি বিহুনৰ মাধ্যমে প্ৰকাশ পাইছে। এই নামষাৰ আমাৰ শ্ৰদ্ধাৰ ডাক্তৰ অমৰেন্দ্ৰ গগৈয়ে মোক শিকাইছিল, মই এই নামষাৰ এই এপাহতে আওৰাব বিচাৰিছো।
যে ওরার ফাকেরে গোবৰ পেলাই ছিলো, গোবৰ পেলাই ছিলো বৰ জনাই আছিলে চাই, কইনো বাৰলৈকে খেমিব বৰ জনা, খেমিব বৰ জনা ভায়েকৰ মুখলৈ চাই। মানে এই বিহু নামবিলাক যেতিয়া বোৱাৰীসকলে গাব, আমি গম পাম যে বোৱাৰীসকলে বৈবাহিক জীৱনত পোৱা ঘাত প্ৰতিঘাত, মৰম স্নেহ সুখ দুখ, এই কথাবিলাক তেওঁলোকৰ বিহু নামতে প্ৰকাশ হ'ব। তেওঁ যদি কৈ গায় তোৰ মনে গলে মোৰ মনে গলে কি কৰিব অজাতি কুলে, এই মানে নোৱাৰে নহয়। এতিয়া প্ৰতিযোগিতাৰ মঞ্চত কি হয়, দলবিলাকে খুব মানে ভাল পৰিৱেশন কৰে, এছ এ কলি টোটেলিটি ঠিক থাকে, কিন্তু যেতিয়া পুৰস্কাৰ নাপায় আমি ইমান ভাল বিহু মাৰিলো কিয় বিচাৰকে পুৰস্কাৰ নিদিলে, কিন্তু এই কেৰণটো যে বিচাৰকে বিহু নাম ঠাইত বিচাৰি পালে সেই কথাটো তেওঁলোকক শুনিবলৈও সময় নাথাকে আৰু তেওঁলোকৰ এই কথাটো জানিবলৈও আগ্ৰহ নাথাকে বহু সময়ত, অসন্তুষ্ট, অসন্তুষ্ট স্বাভাৱিক, কাৰণ তেওঁলোকেও এতিয়া অজ্ঞতা আছে, তেওঁলোকৰ বিচাৰকজনে কথাখিনি কোৱাৰ সুবিধা পোৱা নাই। আচলতে গোটেই কথাটো হৈছে কি, আমি এটা গোটেই বিস্তাৰিতভাৱে আলোচনা কৰাৰ প্ৰাসংগিকতা আছে, বিহুৱা বিহুৱতী বিচাৰক বিহুৰ আয়োজক আমাৰ বিহুৰ যিসকল সাধক গৱেষক আছে সকলোৱে মিলি এই ধৰণৰ কথাবিলাক আমি এটা বিদ্যায়তনিক চৰ্চা আমি কৰিব পাৰোঁ নিশ্চয় নহয় বাইদেউ। আৰু আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ক আমি ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিম, তেওঁলোকে যে বিহুৰ সময়ত প্ৰায়োগিক চৰ্চাৰ লগতে এই বিদ্যায়তনিক যিটো এটা চৰ্চা একাডেমিক যিটো এটা ডিছকাশ্যনৰ সুবিধা দিছে, ইয়াৰ জৰিয়তে আমাৰ যিসকল বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আছে আমাৰ দৰ্শক আছে সকলোৱে হয়তো এই বিহু বিষয়ে মানে ভুকুতে কলটো পকোৱাৰ দৰে কিছু কথা তেওঁলোকে হয়তো আভাস পাব বুলি আমি এটা অনুমান কৰিব পাৰোঁ। কাৰণ আমি এইটো কাৰণে কিন্তু আমি চৰকাৰকো ধন্যবাদটো দিব পাৰোঁ, কাৰণ এতিয়া আমাৰ পাঠ্য পুথিত যিহেতু আমাৰ বিহু এই বিষয়টো ইয়াত সন্নিৱিষ্ট কৰা হৈছে, আৰু কিন্তু এইটো কথা সদায় মনত ৰাখিব লাগিব, আমি প্ৰতিযোগিতা লৈ চাই আমি অতি যিটো আমাৰ পৰম্পৰা সেই পৰম্পৰাটো যাতে ভাঙি নাযায়, আমাৰ পৰম্পৰা আমি ৰক্ষা কৰিহে আমি অনুষ্ঠানবিলাক যাতে আমি পৰিৱেশন কৰিব পাৰোঁ, তাৰ বাবে আমি সকলোৱে সজাগ হ'ব লাগিব, সচেতন হ'ব লাগিব। আৰু এই কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ যিখিনি আয়োজন কৰিছে আমাক যিখিনি সুবিধা দিলে মই তাৰ বাবে তেখেতলোকক যিসকলে হুঁচৰি বিহু বা বিহু হুঁচৰি বুলি এটা নতুন অনুষ্ঠান তেওঁলোকে আয়োজন কৰিছে আমি তাত দ্বিমত নহয়, কিন্তু আমি ক'ব বিচাৰিছো যে নামাকৰণটো হুঁচৰি বিহু বা বিহু হুঁচৰি নকৰি হুঁচৰি আৰু মুকলি বিহু একেলগে কৰি দিলে দুই কুল ৰক্ষা হ'ব। হুঁচৰি সম্পূৰ্ণ ৰূপটো পৰিৱেশন কৰাৰ পিছত দলটো গৃহস্থই দলটো বিদায় দিলে, মঞ্চখন এক ছেকেণ্ড বা দুই ছেকেণ্ডৰ কাৰণে হ'লেও খালী হৈ গ'ল, তাৰপৰা ডেকা গাভৰুসকলে এই মুকলি বিহুখন পৰিৱেশন কৰিলে, মানে বিহু হুঁচৰি যিখিনি পৰিৱেশন কৰে সেইখিনিয়ে থাকিব, কিন্তু নামাকৰণটো বিহু হুঁচৰি বা হুঁচৰি বিহু নকৈ হুঁচৰি আৰু মুকলি বিহু একেলগে বুলি ক'লে হুঁচৰি আৰু মুকলি বিহু বেলেগ বেলেগ যে সেইটো ৰাইজে এটা উপলব্ধি কৰিব পাৰিব, দুয়োটা পৰিৱেশ কলে শুদ্ধ ৰূপত জীয়াই থাকিব। আমি আশা কৰিম আমাৰ বিহুৰ আয়োজক দৰ্শক বিহুৰ বিচাৰক বিহুৱা বিহুৱতী সকলোৱে আমাৰ এই অনুৰোধ ৰক্ষা কৰিব আৰু হুঁচৰি আৰু মুকলি বিহুক শুদ্ধ ৰূপত জীয়াই ৰখাৰ ক্ষেত্ৰত অগ্ৰণী গ্ৰহণ কৰিব। বাইদেউ এটি বাদ্য আমি দেখিছো আপুনি গগনা এখন আনিছে লগত, এনে বিহুৰ এবিধ মূল বাদ্য বুলি ক'লে গগনা কথা আমি ক'ব লাগিব নহয় জানো, বিহুৰ পঞ্চবাদ্য বুলি কোৱা হয় ঢোল পেঁপা গগনা সুতুলি টকা, যদি অতিৰিক্তভাৱে বা তালখন পৰিৱেশন কৰা হয় বা বাঁহীটো পৰিৱেশন কৰা হয়, যি কি নহয় গগনা আমি দুবিধ বুলি আমি কওঁ, লাহৰী গগনা আৰু ৰামধন গগনা। ৰামধন গগনাখন পুৰুষে বজায় আৰু লাহৰী গগনাখন বিহুৱতীসকলে বজায় বুলি কয়। আপোনাৰ আমি এখন দেখিছো লাহৰী গগনা, যদি অকণমান আপুনি আমাৰ দৰ্শকক এটি বজাই মাতটো শুনাই দৰ্শকসকল আপ্লুত হ'ব, আমিও বৰ সুখী হ'ম। কিন্তু মই গগনা বজালেই নহ'ব নহয়, লগত গগনাৰ লগত আপুনি এফাকি বিহু নাম গগনাৰ লগত ঠিক আছে নিশ্চয় বজাই ভাল লাগিব, মই এফাকি বিহু নাম গাম, মানে গগনাখন আপুনি বজাইছে গগনাত গোন্ধে ঘোনে পিন্ধিলে আগলি বাঁহৰে লাহৰী গগনা গগনাত পিন্ধিলে ঘোনে অহা বহাগতে তোমাক বিয়া দিলে গগনা বজাব কোনে, মই এফাকে বিহু নাম কৰি গাম আপুনি বজাব। আগলি বাঁহৰে লাহৰী গগনা ঐ লাহৰী গগনা ঐ গগনাত পিন্ধিলে গগনাত পিন্ধিলে ঘোনে অহা বহাগতে তোমাক বিয়া দিলে ঐ তোমাক বিয়া দিলে ঐ গগনা বজাব গগনা
বজাব কোনে ডক্টৰ দাস আপুনি গোটেই বিহুৰ ওপৰত ইমান সুন্দৰ আপুনি অধ্যয়ন কৰিছে চৰ্চা কৰিছে তেনেস্থলত তাৰোপৰিও আপোনাৰ সমুখত মই এজোৰীয়া পেঁপা দেখা পাইছোঁ আপুনি এই পেঁপাও বজায় নিশ্চয় বাইদেউ আচলতে বিহুটো মোৰ নিচা পেচা নহয় গতিকে নিচা হলে ধৰক যিকোনো কামে আমি কৰিব পাৰোঁ নহয় গতিকে বিহু মোৰ ভাল লাগে মই চেষ্টা কৰিছো গগনা বাঁহী সুতুলি পেঁপা ঢোল এইখিনি অকণমান অনুশীলন কৰোঁ সময় পালে নিচা হিচাপে পেচা হিচাপে নহয় খুব ভাল পাইছো খুব ভাল পাইছো আপুনি ইমান সুন্দৰকে আমাৰ এই বিহু সংস্কৃতি আপুনি এনেকে ধৰি ৰাখিব পাৰিছে সকলোকে আনকি আপুনি এটা আমাৰ মানে প্ৰেৰণা মই প্ৰেৰণা বুলিয়ে ধৰি লৈছো নহয় হয় আপুনি প্ৰেৰণা এতিয়া আপোনাৰ পৰা মই এই জুৰিয়া পেপাৰ এটি আজিকালি কি হৈছে মোহৰ শিঙৰ অভাৱ গতিকে আমাৰ শিৱসাগৰৰ এগৰাকী বৰ আদৰৰ শিল্পী আনন্দ গগৈ ডাঙৰীয়া তেখেতে বাঁহৰে মোহৰ শিঙৰ ৰাখিলে বনাইছে আমাৰ উপহাৰ দিছে বাঁহৰ হয় বাইদেউ গতিকে আমি এই পাহাৰ তেখেতলৈ শ্ৰদ্ধা জনাইছো এগৰাকী বৰ চহা শিল্পী তেখেতে এজনী উপহাৰ দিছিলে আমি য'তেই যাওঁ সুযোগ পালে এই পেপাৰটো অকণমান বজাব চেষ্টা কৰা তেখেতলৈ শ্ৰদ্ধা জনাই তেখেতে দিয়া বুলি মই ৰাইজক জনাওঁ তেখেত ময়ো ধন্যবাদ বহুতখিনি তেখেতক মই কৃতজ্ঞ জনাইছো দেই ইমান সুন্দৰকৈ বনাইছে বাইদেউ মই এটি যোজনা মই প্ৰদৰ্শন কৰিম কৰি অকণমান হুঁচৰিত গোৱা যদি বিহু নাম প্ৰথমে বিহু নামটো গাম তাৰপিছত ইয়াত মই বজাম ঠিক আছে মইনামতি তোমালোকৰ ঘৰলৈ সদায় যাব পাৰ যদি বিয়া মৰ মাত আকৌ নেক্সট গলটো গাব ৰৈ ৰৈ ৰতি মইনামতি মই যোৱা দেখিলে ৰৈ ৰৈ ৰতি মইনামতি তোমাৰ ৰৈ ৰৈ ৰতি মইনামতি দিয়েনো গালে মুখে দিয়েনো গালে মুখে হাত ইমান ভালকৈ আপুনি বজালে এই পেপাৰযোৰ আপুনি এখন কলেজৰ অধ্যাপক হোৱাৰ উপৰিও সেই ছাত্ৰ ছাত্ৰীসকলক কিমান সুন্দৰ আপুনি পাঠদান কৰাৰ উপৰিও আপুনি এই বিহু আমাৰ অসমীয়াৰ জাতিটোৰ সংস্কৃতিক ইমান সুন্দৰকৈ ধৰি ৰাখিছে তাৰ বাবে মোৰ ফালৰ পৰা আপোনাৰ অশেষ ধন্যবাদ মই কৃতজ্ঞতা জনাইছোঁ আপোনাক আপোনাক প্ৰতি ধন্যবাদ জ্ঞাপন কৰিছোঁ বাইদেউ আজি আমি বহু কথাই আলোচনা কৰিলোঁ আমি ৰঙালী বিহুৰ পৰিৱেশ কলাৰ বিষয়ে হুঁচৰি মুকলি বিহু গাভৰু বিহু ৰাতি বিহুৰ কথা আমি আলোচনা কৰিলোঁ আপুনি যিহেতু লখিমপুৰৰ জীয়ৰী লখিমপুৰত আপোনাৰ প্ৰাক বিহু আয়োজন কেনেকৈ কৰিছিলে আপোনালোকৰ সেই ল'ৰালি কালত গতিকে সেইখিনি কথা আমি আমাৰ দৰ্শকে গম পালে গতিকে সময়ো যথেষ্ট হৈছে আমি চিঠি ঘূৰাই নকৰোঁ আমি আশা কৰিম যে অসমৰ বিহুৰ যি অসমৰ স্বাভিমান অসমীয়াৰ যি চিনাকি এই চিনাকি অসমীয়াই জীয়াই ৰাখিব লাগিব এই জীয়াই ৰখাৰ ক্ষেত্ৰত কিন্তু অসমীয়াৰ প্ৰত্যেকজন অসমীয়াৰ বিশেষকৈ পৰিৱেশ কলাৰ ক্ষেত্ৰত দায়িত্ব আছে আমাৰ পৰিৱেশ কলা হুঁচৰি মুকলি বিহু গাভৰু বিহু এই তিনিটাৰ যি সুকীয়া সুকীয়া চৰিত্ৰ আছে প্ৰত্যেকটোৰে সুকীয়া চৰিত্ৰক জীয়াই ৰাখিবলৈ আমি প্ৰত্যেকেই চেষ্টা কৰিব লাগিব আৰু এই ক্ষেত্ৰত বিশেষ উদ্যোগ ল'ব লাগিব অসমৰ বিহু উদযাপন সমিতিসমূহ বিহু আৰু বিহুৱতী দলসমূহ লগতে বিহু বিচাৰকসকলে গতিকে আমি আশা কৰিম প্ৰত্যেকেই শুদ্ধৰূপটো জীয়াই ৰাখিবলৈ চেষ্টা কৰিব বাইদেউ আমি আন এটা কথা আলোচনা কৰিব বিচাৰিছোঁ আমি যদিও পৰিৱেশ কলাৰ কথা আমি পাতিছোঁ আচলতে আমাৰ সাত বিহুৰ কথাটো আছে নহয় গতিকে সাত বিহুৰ যিটো উদযাপন আচলতে সাত দিন
গৰু বিহু দিনাৰ পৰা বিহু উৰুৱালৈকে মানে যি চেৰা বিহু বুলি আমি কওঁ, এই সাতদিন সুকীয়া সুকীয়াকৈ বিহু উদযাপন কৰা হয়। এয়া সাত বিহুৰ অঞ্চল ভেদে আচলতে গৰু বিহু, মানুহ বিহু, গোসাঁই বিহুৰ পিছদিনাৰ পৰা ঠাই ভেদে বেলেগ বেলেগ নামাকৰণ কৰা হয়। আৰু গৰু বিহুৰ এটা বিশেষ পৰম্পৰা আছে, গৰুক গা ধুওৱা, গৰুক নতুন পঘা দিয়া। এয়া কোনো কোনো ঠাইত তৰাচেৰা বিহু বুলি এটা উদযাপন কৰা হয় বিশেষকৈ সোণৰ কচিসকলৰ মাজত। এই গৰুক যে নতুন তৰা পঘা দিয়াৰ এটা পৰম্পৰা আছে, সেই বিষয়ে কিবা আপোনালোকৰ লখিমপুৰৰ বিশেষত্ব আছে নেকি? আমি জানিব বিচাৰিম। ধন্যবাদ। আচলতে আমি সৰু হৈ থাকোঁতে আমাৰ এটা আনন্দ, খুব আনন্দ উৎসৱ মানে এটা কি বহাগ বিহু অহাৰ লগে লগে বা ৰঙালী বিহু অহাৰ লগে লগে গোটেই অসমীয়াই আচলতে অসমীয়াই মানে এইখিনি আয়োজনটো কৰেই। কিন্তু আমি লখিমপুৰৰ ফালে আমি যেতিয়া সৰু আছিলোঁ, যেতিয়া আমি ঢেঁকী চিৰা পিঠা খুন্দিব জনা নাছিলোঁ, তেতিয়া সেইটো সময়ত আমাৰ আমি পাঁচজনী বাই ভনী, আমাৰ দুজন ককাই ভাই, আমি কি কৰিছিলোঁ, আমাৰ গৰু আছিলে বহুত, ধান খেতি কৰা হৈছিলে প্ৰায় আমাৰ 50 পুৰা মাটিত। সেই তেতিয়া তাৰমানে গৰুক পঘা কেনেকৈ বনায় সেইটো সময়ত আমি ভালকৈ দেখিছিলোঁ। আমাৰ পিতাইদেউ মানে বহুত ধুনীয়াকৈ এইখিনি পঘা চঘা তেওঁলোকে আয়োজন কৰিছিলে। তাৰমানে বিহুলৈ প্ৰায় 20 দিনমান থকাৰ আগতেই কি কৰা যায়, আমাৰ সেইফালে যিহেতু তৰা গছ আছে বহুত, এই তৰা গছ কি কৰে কাটি আনি তাৰ তৰা গছৰ পৰা এনেকে তৰা ৰছী ফিটিয়াই, ফিটিওৱা বুলি কয়, ৰছীডাল এনেকে যেতিয়া আনি খুলি দিয়ে গছজোপাৰ পৰা, এইটো তৰা ফিটিওৱা বুলি কয়। তৰা পাতটো ধৰিব নহয়, এনেকে টান মাৰি দিব। এইটো জংঘলতে থাকে, জংঘল মানে আমাৰ তৰাণী তৰা গছ যে আমাৰ আচলতে উজনি লখিমপুৰৰ যেনি তেনিয়ে থাকে, যিহেতু আমাৰ গাঁও অঞ্চলৰ কথা, সেইকাৰণে আমাৰ তৰা গছবিলাক ডাঙৰ ডাঙৰ তৰা গছবিলাকত তাত গৈ ৰছীবোৰ এনেকে তৰা এনেকে ফিটিয়াই আনে, ফিটিয়াই আনি আমাৰ দীঘলে দীঘলে আনি আমাৰ আগত দিবহি। দিওঁতে তেতিয়া আমি সকলোৱে লগ হৈ কি কৰোঁ, তৰা গছডালৰ সেই এইটো বাকলিটো ওলোটাকৈ এনেকে আমি ধুনীয়াকে এটা মাথাত ধৰি আনটো মাথাই দি এনেকে এইটো চাইডত এনেকে ৰাউণ্ড কৰি ৰাখোঁ। ঠিক তেনেকৈ এনেকে এটা ৰঙালাও চেপত মানে গোটেই তৰাৰ বাকলিখিনি ৰঙালাওটো নিচিনা কৰি পেলাওঁ, এনেকে তলত বান্ধি লৈ ৰ'দত শুকাবলৈ দিয়া যায়। কেতিয়াবা আমি তাৰমানে বিভিন্ন শ্বেপ বনাওঁ সেই তৰাৰ বাকলিটোৱে দিয়ে, গছডালৰ বাকলিটো, সেইটো এটা কোনো কেতিয়াবা খাট বনাওঁ, কেতিয়াবা এনেকে ৰাউণ্ড কৰি পেলাই এনেকে গাঁঠি এটা দিওঁ, তেনেকে ৰছীবিলাক আমি ৰ'দত শুকুৱাই থওঁ। শুকুৱাই থৈ সেই ধৰক 20 দিনৰ আগত সেইখিনি দিয়া হ'ল, ধুনীয়াকে শুকালে, শুকোৱাৰ পিছত সেইখিনি আমি খুলি আমাৰ পিতাদেউহঁতে কি কৰে, মৰাপাতৰ গুণ বনায়, এতিয়া বাঁহৰ এনেকে ক্ৰছ কৰি পেলাই যোগ চিনৰ দৰে এটা বনাই লৈ সেইটো কয় গুণ। তাৰমানে এই মৰাপাতবিলাক যিবিলাক মৰাপাতৰ ৰছী, মৰাপাতৰ ৰছীবিলাক তেওঁলোকে কি কৰে, জইন কৰি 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 ইয়াত পাক দি সেইটো এটা সেই গুণত লগায়। তাৰপিছত যেতিয়া পঘা বনাব, পঘা বনাওঁতে তেতিয়া সেই গুণবিলাক আনি মৰাপাতৰ গুণটো আনিব, আনি তাৰপিছত এনেকে পকাই থাকে, মানে এটা খুটাত সেইফালে পঘাডালৰ এটা মৰাপাতৰ ৰছী এনেকৈ পাক দিলে, বান্ধি থ'লে, আৰু আনটো পাক ছাইডত দীঘলকৈ সেই গুণটোৱে দি এনেকৈ এনেকৈ পাক দিয়ে। পাক দি তেতিয়া কি হয়, সেই যে শুকান তৰা গছৰ ৰছীডাল, সেই শুকান তৰা গছৰ ৰছীডাল তাৰ মাজে মাজে ভৰাই দিয়ে। নহ'লে কি হয়, বৰষুণ বা গৰুৰ পেচাব বা গৰু মূত যেতিয়া লাগে, তেতিয়া নহ'লে অকল মৰাপাতৰ পঘাডাল সোনকালে ছিঙি যায়। আৰু সেই নিছিঙিবৰ কাৰণে তেতিয়া মৰাপাতৰ ৰছী যিমান দিব তাৰ মাজে মাজে তৰা ৰছী সুমুৱাই দিয়ে। সুমুৱাই দিয়াৰ ফলত তেতিয়া সেই যিটো পাক দিয়ে, পাক দিওঁতে তেতিয়া সেই ৰছীডাল বা পঘাডাল মানে এবছৰ সম্পূৰ্ণ যায়। আৰু সেই তেতিয়া কি হয়, গৰু বান্ধিবৰ কাৰণে গৰু পঘাও বনায়, আৰু গৰু পথাৰত যেতিয়া খেতি হয় যাতে খেতি নাখাবৰ কাৰণে গৰুক এৰাল দিয়া বুলি কয়, এইটো ফালে দৰৱ দিয়া বুলি কয়, আৰু কিন্তু আমাৰ উজনি ফালে এৰাল দিয়া বুলি কয়। সেই ৰছীডাল কেতিয়াও সহজে এবছৰ সম্পূৰ্ণ যায়, আৰু এবছৰৰ মূৰত আকৌ নতুনকে সেয়া গৰু বিহুৰ দিনা নতুন পঘা দিয়ে। কিন্তু সেই যিদিনা গৰু বিহু হ'ব সেইদিনা কিন্তু এতিয়া গৰু যাতে ডিঙিত, বিশেষকৈ যিবিলাক হাল বোৱা গৰু ডিঙিত সেই যুঁৱলিখন দিওঁতে তাত যাতে ঘা লাগিলে, কেতিয়াবা কি হয় কাউৰীয়ে সেই ঘাটোত খুটি দিয়ে, খুটি দিলে তেতিয়া কি হয়, পোক মাখিয়ে পৰি পেলাই পোক দিয়ে, পোকে ধৰিলে তেতিয়া গৰু সেই চুটটো মানে খাই দিয়ে। আৰু সেইটো কাৰণে তাত তেতিয়া কি হয়, তেল এইটো এটা তেল এটা বনাই তেলটো লগাই সেইখিনি দিয়ে। তাৰোপৰি মাহ হালধীয়া গা ধোৱাৰ মূল কাৰণ সেই চৰ্মৰোগ বাহিৰ হ'বৰ কাৰণে বা নহ'বৰ কাৰণে, চৰ্মৰোগ যাতে নহয় সেইটো কাৰণে মাহ হালধিয়ে গৰু গা ধুৱায়। তাৰপিছত আকৌ এইফালে কি হয়, তাত সেই পঘাডালত
কি কয় তুলসী রাগ মাজে মাজে তাত ভৰাই দিয়ে, যাতে সেই গুণটোৰ যোগেদি গৰু মানে তেওঁলোকৰ যাতে অপায় মংগল আছে, সৰমৰোগ আছে, সকলোবিলাক নাইকিয়া হ'ব। আৰু পঘাডালো কিন্তু মাহ হালধিয়ে নোৱাই লয়, তেতিয়াহে গৰুক সেই পঘাডাল দিয়া নিয়ম হয়। নিশ্চয় বাইদেউ, আপুনি বৰ গুৰুত্বপূৰ্ণ কিছুমান কথা আমাৰ দৰ্শকসকলক ক'লে। এই তৰাচিৰা বিহু আচলতে আমাৰ অসমৰ এটি অন্যতম জনগোষ্ঠী ঠেঙাল কছাৰীসকলৰ মাজত এই তৰাচিয়া বিহু এটি পৰম্পৰা আছে। তেওঁলোকে হয়তো এই তৰা ছিঙিবলৈ যাওঁতেই যি উনন্দ আনন্দ উল্লাসত যি বিহু পৰিৱেশন কৰে, হয়তো তাকেই তৰাচিয়া বিহু নামাকৰণ কৰা হৈছে বুলি আমি অনুমান কৰিব পাৰোঁ। যি কি নহওক, এয়া আমাৰ বিহুৰ পৰিৱেশকলাৰ লগতে আমাৰ যি লোকাচাৰ, আমাৰ যি লোক ৰীতি, লোক পৰম্পৰা, আমাৰ আচাৰ, এই গোটেই কথাখিনি বিহুৰ লগত সম্পৰ্কিত হৈ আছে। আৰু এইবিলাক হৈছে আঞ্চলিক বৈশিষ্ট্য। যে লখিমপুৰৰ যিখিনি কথা আপুনি ক'লে, হয়তো এইখিনি কথা আমাৰ নামনি অসমৰ দৰং জিলা বা শোণিতপুৰ যিহেতু নাথাকিব পাৰে, তেওঁলোকৰ সুকীয়া বৈশিষ্ট্য থাকিব পাৰে। গতিকে আমি আশা কৰিম এই বিহুৰ পৰিৱেশকতাৰ লগতে যি আমাৰ বিহুৰ যি মৌলিক ৰীতি নীতি আছে, লোকাচাৰ আছে, এইসমূহ শুদ্ধ ৰূপত জীয়াই থাকিব লাগিব। এতিয়া উদাহৰণস্বৰূপে আমি এশ এবিধ শাকৰ কথা ক'ব পাৰোঁ। আমি উজনি অসমত এশ এবিধ শাক খোৱাৰ পৰম্পৰা আছে, নহয় জানো? নামনি অসমত সাত শাকি বুলি কয় বা সাত তিতা বুলি কোৱা হয়। ই গোটেই লোকাচাৰ, এতিয়া লোক ৰীতি। গতিকে এই সকলোবিলাক মিলি আমাৰ বৰ্ণাঢ্য অসমীয়া কৃষ্টিৰ ভঁৰালটো চহকী হৈছে। গতিকে এই প্ৰত্যেকটো আমাৰ উপাদান আমি জীয়াই ৰাখিব লাগিব। গতিকে আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় পদক্ষেপক আমি ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এনেধৰণৰ বিদ্যায়নিক চৰ্চা অব্যাহত থাকিব। ইয়াৰ জৰিয়তেও অসমৰ ভৱিষ্যৎ প্ৰজন্মই লোককৃষ্টি, লোক সংস্কৃতিৰ বিষয়ে আভাস পাবলৈ সক্ষম হ'ব। ধন্যবাদ।